খবর? আজি মই একদম পুরা লো লো ডাউন ডাউন হয়ে আছো। কেলে গম পাইছে চাগে থাম্বনেইল চাই পিনে? সকলো যোরহাটলে গল আৰু মই মোৰ হাজবেণ্ড আৰু মোৰ পোৱালি থাকি গলো। কিয় কাৰণে থাকিছো আৰু কথা আছে। ইয়াৰ একচুৱেলি মাজ ৰাতিৰ পৰা ইমানেই গা বেয়া হ'ল। মই গোটেই কাপোৰ চাপোৰ পেকিং চেকিং কৰি মেলি একদম ৰেডি, কিন্তু ৰাতি একদম গা বেয়া হ'ল। আৰু মৰ্ণিং টাইমত যদিও ক'ৰবাত না ক'ৰবাত আশা আছিল অকণমানকৈ যাব পাৰি নেকি, কিন্তু ই পূৰা বমি চমি কৰি দিলে, কাৰণ আমি প্লেনটো কেঞ্চেল কৰিবলগীয়া হৈ গ'ল। মা হওক, দাদা, বৌ, নিচে গোটেইখিনি গ'ল আৰু এতিয়া বিৰাট দুখ লাগিছে। এতিয়া গুণ অকণমান গাটোৱে অকণমান ভাল পাইছে। আৰু আজি সন্ধিয়া হুঁচৰি এযোৰা আহিব, সেয়া গুণে কাহিব ষ্টাৰ্টে কৰি দিলে আকৌ। আৰু আজি সন্ধিয়া হুঁচৰি এযোৰা আহিব। আৰু হুঁচৰি এযোৰা স্পেচিয়েল কি জানেনে? তেওঁলোক হৈছে বহুত স্পেচিয়েল, কাৰণ তেওঁলোক সকলোবোৰ অন্ধ হয়। আৰু তেওঁলোকে কেনেকৈনো বিহু পৰিৱেশন কৰে, কিনো গায়, কেনেকৈনো ঢোল বজায়, সকলোবোৰ আপোনালোকে দেখি পাব। ভিডিঅ'টো শেষলৈকে চাব আৰু মই আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। গা চা ধুৱাই লওঁ, তাৰপাছত এটাক ৰেডি কৰি লওঁ। চিকেন কিনিবৰ কাৰণে ঘৰত অকলে থাকি পিনে বৰ লাগিলে, কাৰণে মই আৰু গুণু ওলাই আহিছোঁ গুণু পাপাৰ লগত। এইফালে গুণু এতিয়া বহিছে অকলে অকলে। গুণু এইফালে চাই দিয়া। মানুহ বহিছিলোঁ পিছফালে, কিন্তু আহি গ'লোঁ আগলে গুণু পেক কৰিছিলে কাৰণে। আৰু গুণুৰ পাপাই চানু এতিয়া আনিব খুজিছে, চিপছ টিপছ কিবা কিবি আনিবলৈ খুজিছে। আৰু এইখন ধাবা এখনৰ ফ্ৰণ্টৰ দোকান এখনত আহিলোঁ। আৰু গুণু চাবি লাগি আছে, তুমি এইফালে নাযাবা মানুহ? নো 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 মই গাড়ী চলাবলৈ নাজানো, উৰি যাব লাগিলে এখন চেছ হ'ব। আৰু আহিবলগীয়া হ'ল নামি, গুণুৱে একদম চাবিটো পকাই দিব লৈছিলে গাড়ীখনৰ, পেটাৰ নামি আহিলোঁ ভয়তে। বাবা গুণু চোৰ আহি এতিয়া ঘৰ আহি পালোহি। ঘৰ আহি পায়েই পিছফালে ঢপলিয়াই লোক, তাতে বোলে হৰ্ণবিল চৰাইটো ওলাইছে। সৌটো চৰাইটো ভালকৈ ফ'কাচ কৰিব পৰা নাই, যিমান জুম কৰিছোঁ যদিও। মই এইফালে বনাব লৈছোঁ বুটৰ চাটনি, আদা, জলকীয়া, নিমখ আৰু বুট, অকণমান পানী দিলোঁ। বনাব লৈছোঁ মই লেমন ৰাইচ। লেমন ৰাইচৰ কাৰণে সৰু সৰুকৈ পিঁয়াজ কাটি ল'লোঁ, চানা দাল অলপ লৈছোঁ, আৰু শুকান জলকীয়া, গোটা জিৰা, ৰাই আৰু নেমু অকণমান চেপি ল'লোঁ। আৰু ভাতখিনি অলৰেডি মই ঝৰঝৰীয়াকৈ পাতি ল'লোঁ কুকাৰতে। এতিয়া কেৰাহীত ৰিফাইন তেল গৰম কৰি পিনে গোটেইখিনি বস্তু দি পিনে ভালকৈ লৰাই ল'লোঁ। এতিয়া আন্দাজ মতে নিমখ আৰু অকণমান হালধি দিম যাতে ৰংটো অকণমান হয়। তাৰপাছতে ইয়াতে চেপি লোৱা নেমুখিনি মিক্স কৰি দিম। আৰু মই বেছি নেমু দিয়া নাই, আধা কাপতকৈ অকণমান কম লৈছোঁ, কাৰণ মোৰ হাজবেণ্ডে বেছি টেঙা ভাল নাপায় আৰু বেয়াও লাগিব দিয়কচোন খাবৰ কাৰণে। দেন ইয়াতে নেমু ৰসখিনি ঢালি পিনে অকণমান সময় লৰালোঁ, লাইক 20 ছেকেণ্ডমান। তাৰপিছতে লৰাই পিনে যিখিনি ভাত মই অলৰেডি পাতি থৈছিলোঁ কুকাৰত, সেইখিনি তাত গোটেইখিনি ঢালি পিনে মিক্স কৰি ল'লোঁ ভালকৈ। আৰু ইয়াৰ আমাৰ লেমন ৰাইচ ৰেডি হৈ গ'ল। ৰাইচ, পানী, চাটনি, চালাড আৰু এইটো চিকেন আচাৰ। ফাইনেলি এতিয়া আহিলোঁ খাবৰ কাৰণে। আৰু টেষ্টটো সঁচাকৈ বহুত ইয়াম আছিলে, বহুত ইজি এটা প্ৰচেছত এইটো হৈছে লেমন ৰাইচ, বহুত ইজি প্ৰচেছ। এবাৰ ট্ৰাই কৰি চাব, ডেফিনেটলি ভাল পাব। আৰু চাওঁতে চাওঁতে 4টাই বাজিলে। আৰু এতিয়া নাইকা বা পাৰ্চেল এটা আহিছে, এটা আপোনালোকৰ লগত একেলগে আনবক্সিং কৰিম। আৰু সেইটোৱে অ' মা গুণু কি কৰিছা? অ' গুণু চুবা, অ' কাৰেণ্ট লাগিব এইফালে আহা।
আৰু এইটো আৰু কালাৰবোৰ হেন্ডুৰটো আৰু এই নেইল পলিছটো ললো মই নাইকাপুৰা দেখি অবাক মাৰিছে কি কৰি যাবি মই কুকু এটো যে ডগি পুৰা হে নেস কাটে মামি বৈ নেস নাকাটে নাম ন থৈ দে তুমি ন মু নকিতাৰ একদম কুকুৰ নিস্তা নহয় আৰু যে ৱেলকাম হোম এভৰিওয়ান আহি গল হুঁচৰি হেল্ল' আমাৰ সকলোৰে খোৱা বোৱা আমাৰ হৈ গ'ল আৰু আজি দিনত যে নেইল পেইণ্ট এটা আহিছিলে মই লগালোঁ চাওকচোন কেনেকুৱা লাগিছে দেখিবৰ কাৰণে লেভেণ্ডাৰ কালাৰটো আজিকালি মই কিবা এটা নাজানো ভাল লগা হৈছে লেভেণ্ডাৰ কালাৰটো আৰু মোৰ বহুত ভাল লাগিছে হাতখন চাফা চাফা লাগিছে বাই দ্য ৱে এটা কথা আজি গম পালোঁ মই জইণ্ট ফেমিলিত থকা মানুহ হয় নিউক্লিয়াৰকৈ থাকিব নোৱাৰোঁ তামাম ব'ৰ লাগে নিউক্লিয়াৰকৈ থাকিলে মানে আজি মানে পূৰা ভালকৈ গম পাই গ'লোঁ আৰু গোটেই দিনৰ দিনটো এনেকৈ নিউক্লিয়াৰ অকলশৰীয়াকৈ থাকি পিনে ভাল নালাগে জইণ্ট ফেমিলি বেটাৰ বহুত এনজয়মেণ্ট হয় দিনটোত বহুত কিবাকিবি হয় আৰু গছপিং কথা পতা ঢেৰ কিবাকিবি এইটো কাৰণে অকলশৰীয়াকৈ থাকি ভাল নালাগে চ' বাৰু আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে হুঁচৰি জোৰা চাই ভাল পালে আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ এটা নতুন ভিডিঅ'লৈ আকৌ লগ পাম টিল দেন বাই টাটা কৈ দিয়া।